বস্তুবোৰ খুলি আছে ইমান ধুনীয়াকৈ সজাই দিছিলোঁ আৰু এতিয়া চব এইটো লোৱা আঙুঠিটো ঘূৰাই লোৱা তোমালোকে হেল্ল' এণ্ড গুড মৰ্ণিং আৰু ৱেলকাম জনাইছোঁ আপোনালোকক মোৰ চেনেললৈ আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰবাৰ আহিছোঁ আৰু আশা কৰিছোঁ আপোনালোকে মোৰ বাকীবোৰ ভিডিঅ' চাইছে আৰু যদি নাই চোৱা তেনেহ'লে প্লিজ মোৰ চেনেলত গৈ বাকীবোৰ ভিডিঅ' চাই দিব আৰু যিসকলে জানেই নহয় লাইক কৰিব ভাল দেখিলে কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এতিয়া মই ওলাই গৈ ৰেডি হ'লোঁ আৰু অলপ পিছতে যাম আৰু এটা আজি মানে কি বেংগলী ব্ৰাইডেল ফটোশ্বুট আছে আৰু তাৰ কাৰণে তাত মোলে মোক মাতিছে আৰু অলপ পিছতে মই তাত গৈ পামগৈ আৰু আপোনালোকক দেখাম আজি মোক বেংগলী ড্ৰেছত কেনেকুৱা দেখি আৰু ফটো পালে ফটোখিনি আপোনালোকক দিম বাৰু দেখাম বাৰু ভিডিঅ' আৰু এতিয়া অলপ পিছতে তালৈ যাম সোনকালে যাব লাগিব তো তাত গৈ পিনি কি কি কৰোঁ কি কি নকৰোঁ সকলোবোৰ দেখাই যাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব ব'লক তেনেহ'লে মই বৰ্তমান আহিছোঁ সোণাৰী পুখুৰী পাৰলৈ যিটো আছে আমাৰ সোণাৰী মেইন টাউনৰ ভিতৰতে আৰু যিহেতু আহিলোঁ পুখুৰী পাৰলৈ সেইকাৰণে ভাবিলোঁ আপোনালোকক অকণমানকৈ ভিডিঅ'ত দেখাই দিছোঁ আমাৰ সোণাৰী পুখুৰী পাৰটো আৰু আপোনালোকে আহিলে হয়তো যিসকলে আহিছে সদায় টাউনলৈ তেওঁলোকে দেখিয়ে থাকে আৰু ভাবিলোঁ সেইকাৰণে অকণমান আপোনালোকক দেখাই যাওঁ আৰু ইয়াত বেছি টাইম ৰ'ব নোৱাৰোঁ কাৰণ মোৰ আকৌ ফটোশ্বুটলৈ যাব লাগিব আৰু ব'লক তেনেহ'লে চাই লওক অকণমানকৈ আমাৰ সোণাৰী পুখুৰী পাৰটো আমাৰ সোণাৰী বৰপুখুৰী পাৰলৈ এতিয়া আপোনালোকে দেখিছে ইমান ধুনীয়া ধুনীয়াকৈ ইয়াত অমৰা লাগি আছে আৰু এইফালে লাগিছে জলফাই সেইটো সোমোৱা ৰাস্তাটো অ'কে আৰু এতিয়া হৈ গ'ল আমি যাওঁ মানে মই যাওঁ এতিয়া ফটোশ্বুটৰ কাৰণে ৰেডি হওঁগৈ আৰু তাত গৈ বাকীখিনি দেখাই আছোঁ বাৰু আৰু মই আহি পালোঁহি ফটোশ্বুটৰ কাৰণে এতিয়া বৰ্তমান মেকআপ দিছে আৰু মই টাইমে নাপালোঁ আহি পিনি দেখাবৰ কাৰণে লগালগ দেৰি হোৱাৰ কাৰণে ইয়াত লগালগ মেকআপত বহিবলগীয়া হৈ গ'ল সেইকাৰণে আপোনালোকক অকণমানকৈ দেখাই দিছোঁ আৰু এতিয়া হৈ গ'ল বাকী পিছত আৰুখিনি দেখাই আছোঁ ভিডিঅ'টো চাই যাব মেগী খালোঁ ইমান জ্বলা দিলে মেগীত পূৰা জিভা পুৰি গৈছে অৱস্থা বেয়া হৈ গৈছে পূৰা জালুক দি দিলে পায় পূৰা জ্বলা দি দিছে এতিয়া খাই এফালৰ পৰা ধোঁৱা এফালৰ পৰা ধোঁৱা বহুত ধুনীয়া বনাইছে কিন্তু বহুত জ্বলা মানে মোৰ কাৰণে বহুত বেছি জ্বলা হৈ গ'ল মই জ্বলাৰ কাৰণে খায়ে দিলোঁ আৰু আৰু এতিয়া আকৌ কামত লাগি যাওঁ আমি মেকআপত আৰু এতিয়া আপোনালোকে যিটো ৰূপ দেখিব ভয় নাখাব আৰু এইডাল দেখিছে নহয় এই মস্ত হাড় মোৰ ডিঙিটো ওলমি যাব এতিয়া আৰু এতিয়া মই ৰেডি হ'লোঁ মানে মোৰ মেকআপ কমপ্লিট হ'ল আৰু এইটো মই মোৰ ফাইনেল লুকছটো আপোনালোকৰ আগত দেখালোঁ আৰু এইটো এতিয়া মই বেংগলী ব্ৰাইডেল ফটোশ্বুটৰ কাৰণে ৰেডি হৈছোঁ
আৰু আজি মোক এইটো লুকছত আপোনালোকে কেনেকুৱা দেখিছে আৰু এইটো মেকআপত মোক কেনেকুৱা লাগিছে প্লিজ এটা কমেণ্ট কৰি পিনি জনাব। হেল্ল' ৰেডি মানে কেতিয়াবাই হ'লোঁ কি ক'ম আৰু কেতিয়াবা মানে কিন্তু এতিয়ালৈকে মানে হেৰি হোৱা নাই ফটোশ্বুট কৰিলোঁ এইটো ৰেডি হৈ গ'লোঁ আৰু মেকআপ কৰা ভণ্টি দুজনীও চিনাকি কৰাই দিছোঁ আহা চিনাকি হ'বা এই নাম সবিতা আৰু এইফালে সুস্মিতা আৰু এইটো মানে মোৰ ব্ৰাইডেল শ্বুটটো এওঁলোক দুজনীয়ে কৰিছে আমাৰ যে অৱস্থা নাই দেই একদম সাগৰি গৈছোঁ দিনৰ পৰা কৰি কৰি ৰাতি হৈ গ'লোঁ আমাৰ অৱস্থা একদম বেয়া গৈছে মোৰো পিঠি বিষাই গৈছেগৈ তাহাঁতৰতো আৰু ছাৰ কাৰণ কেনেকুৱা লাগিছে জনাব আপোনালোকে মোৰ আজি ফটো মানে ব্ৰাইডেল কেনেকুৱা লাগিছে জনাব আৰু ফটোখিনি আপোনালোকক ভিডিঅ' বনাই দিম আপোনালোকে চাব আৰু ক'ব কেনেকুৱা পাইছে লাহেকৈ হৈ গ'ল আৰু এটা এটাকে বস্তুবোৰ খুলি আছে ইমান ধুনীয়াকৈ সজাই দিছিলোঁ আৰু এতিয়া চব এইটো লোৱা আঙুঠিটো ঘূৰাই লোৱা তোমালোকে নালাগে আৰু মোক তোমালোকৰ আঙুঠি নিজৰ আঙুঠি ৰূপৰকেইটাই কাঁচি আছে সোণৰ মল নিপিন্ধো আপোনালোকে জনাব মোৰ ভিডিঅ' চাই আজি মোক কেনেকুৱা লাগিছিলে আৰু মইতো বহুতেই ভাল পাইছোঁ কাৰণ মোৰ ইমান ধুনীয়া লাগিছে কেনেকুৱা ছোৱালী কেনেকুৱা হৈ গ'লোঁ আৰু আপোনালোকেও জনাব কেনেকুৱা পালে আৰু ভণ্টি দুজনীও ইনষ্টাগ্ৰামত ফ'ল' কৰি দিব আৰু আপোনালোকে মই লিংক ইনষ্টাগ্ৰামত আপোনালোকক লিংক দি দিম আপোনালোকে ফ'ল' কৰি দিব আৰু ক'ৰবাত মেকআপ চেকআপ থাকিলে এওঁলোকক কণ্টেক্ট কৰিব পাৰিব দুইগৰাকীকে আৰু বহুত লাজুকী আহি পিনে চাইছে হাঁহি আছে ভালকৈ বহুত লাজ কৰিছে আজি হেনো ৰাতি মানে অলপ কি হয় ধুনীয়া হৈ অহা নাই হেনো ধুনীয়া ছোৱালী বাৰু কিহৰ ধুনীয়া হ'ব লাগে মই এনেকৈ বহি থাকিম নেকি মোক যে কোনো খোপা চোপা খুলি দিয়াই নে বোলা একো নহয় অঁ